এলাকায় আগবর হয়েছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হরলিক্স আৰু গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। দাদা নাথখাত, আপনি কাবার লগত চেনি খাব পারে বলে চকুর এক পা দিছি। হাও ও কি এব মনটো কিবা কেম্বা লাগি গেল হা, মাই ডিয়ারে মোকলো ইমান কু ভাব ভাবি থাকে না। আপনার বিয়ার কথা শুনি বড় ভাল লাগছি, পিছে আপনি বড় বেয়া কাম করছি নয় ফল। এই রিতা এ হুরা কোন কি কয়ে ও ভাল কথা কম আমায়, ঠিক না সো মানুহৰ দ্বারা কি হব। হা প্রেমলতার হোমভেদ বা যাব কোনো দরকার নাই, মই ইয়াত কেনেকে আছো, কি কৈছো, কি খাইছো, কি নাখাইছো, তাই যেতিয়া একো চিন্তা কৰা নাই, মই তাইৰ কথা কিয় চিন্তা কৰিম। সুতিয়া বুঢ়াক গেলি মনত পৰি দাউৰ মেছি। এ ৰাম, সুতিয়া দাক আমাৰ মাজলৈ কিয় টানি চাৰিটা? আপোনাৰ হবা লগা স্বামীৰ কাৰণে বেয়া পায় হয় না? হব লগা হে নহবতো পাৰে, তেখেত ভাল মানুহ, বাৰে বাৰে তেখেতক মাজত ৰাখি ধেমালিবোৰ কৰি থাকিলে মোৰ কিবা ভাল নালাগে। খুৰীদেউ হা কি এ মাই আহিলো, একো খবৰ খাতি নেদাকে। অ খুৰাদেৱে মাতিলে যে আমাৰ এখেতে। অ সেইকাৰণেহে আহিলো। হা মই কথাটো ভাবাই নাই, মই খুৰেৰে খঙত কোৱা বুলিহে ভাবছো। এ ৰচোন ঘটনাটো কি এ? ঘটনা একো নাই, তে এগলা কি শুনো, বিয়াখেন চব কম খুৰীদেউ, বহুত গৰম লাগিছে, গাটো ধুই আগতে ফ্ৰেছ হৈ লওঁ। হ'ব দে গা পা ধুইলো, মো ছাতা বনাও, তার পিছত ভালকে কথা পাতি। আহ ও হ্যালো বৌ, কি করছি? দেখা নাই কি করি আছো, এ রবা বহা। এবে এক দেখা পাইছিলা নাকি? আ নাই প, কে হইলাকে? এ মো এস দাদা তোর বৌয়ে বিস্তি আছিলা। অ বয়তর বোলে পানি উঠি ফেলে জিকাতে ওর গাছগুলা মারা গেছি। আমারও গেছি রব, কোনবাই বলে পেয়ক কইছি, ও পেয়ের মুখ লাগি বলে মহেশ দাদা তো জিকাতে ওর গাছগুলা মারা গেছি। ইয়ে কৃষ্ণ, মানুষের যে কথা গেলা উলোই কুনি বা কলা? ও পেয়ের আগত কোনবাই কইছি মহেশ দাদা তোর বয়ে কয়া বলি কইছিলাম পাও কয়া নাই দে রিচিয়া, হাজার অক্সলির মুরুত ধরে কি রাখা লাগ না, কেন কে অবিশ্বাস করবা এটা হয় নাকি? এ তিতে হলে কয়া নাই কলি চলিৰ মূৰত ধৰি কিৰা নাখ, পানী এক গিলাচ খোৱা খেব। বহা দেও ৰবা, অ হেল্ল' আজি কাবাৰ গা হাতখান হাতখান হৈছে আন পাওঁ। কাক কলা? আপোনাকে কৈছোঁ। কিয় কলা? বাপ্পা ঐ কি এক্টিং কৰে, পইণ্টা মই আহ হ'ব যেন গমেই নাপৱ। প্ৰণীতা? অ প্ৰণীতা মহন্ত, মিষ্টাৰ মিহিৰাম চুতীয়াৰ ভাবি পত্নী প্ৰণীতা মহন্তৰ কথা কোৱা হৈছে। অ আহিছে নেকি? বহুত বেছি এক্টিং কৰে আপুনি, আপোনালোকৰ ফোনত যোগাযোগ নহকে আছে, আমাক বাৰু কিয় লুকাব লাগে কথা গেলা। বৌ আ বৌ পানীৰ পিয়াহত প্ৰাণ যায় এতিয়া। কি হল? মই কেছ দিব যাওয়াই ভাই। হায় আল্লাহ, কারো পারত কেছ দিয়ে দিয়ক না, আমার এখেতে কিবা কৰছে। নহয় হা হাফিজ কাকা দিহা এটাহে লবা আইছো। ঘটনাটো কি এ? হরেন দাদির বৌ কুয়েরাদি মো তিরিক রজায় রানীক রাখা দিছিল, কাঠির কণার পাই নামবি দিয়ে নাছিল, যেই মোর ব্যাপার বয়া হল বাচ্চেলি কামক যাবা লাগা হল। ধর্মদাদি ঠেত কাম করি আসিলে কিলার পয়সা দিয়েছিল শর্মার তিরি বলে বলে লই গেল। কোন শর্মা হে? কলা শর্মা, কলাকে যে লম্বাকে টাউনত যে চাকরি করে। গম পালো দে, তারপর কি হল? আজি তিন মাহ কাম করা লাগ, অলপ অলপকে কিবা দি থাকে, হাইডলি কয়ে দরমাহা পালি দিম, এক মাহত দিলে এতিয়া বারোশকে দুই মাহত চব্বিশশো টাকা পাওয়াই। দুই হাজার চারশো সেইটো হিসাব জানো রব,
এথেন কিয় দিয়া নাই? দিয়া নাই আৰু। ও নেদা বুলি উঠে দিছি। হও, কাম কৰা পইচা নেদলি কেনেকে হব? উঠে দিছি নেদা বুলি। মই কিন্তু কেছ দিম ভাই। কেছ দিবাই লাগিব। কিহৰ কেছ দিয়ে? তাক গলত টিপা মানি নধৰা কিয়? তোৰ গাত তেজ নাই, পানী আছে। নহয় মানে, শুন, এটা কাম কৰ, থানাক লগি যা। যাই সমস্ত কথা কবি, আৰু কবি শৰ্মাৰ মাথাটো লৈ থানাক লগি আহি আছো। যা এথেন। ৰাজবংশীক লাগাল পায়ে থাকিব। সমাজৰ কামত ব্ৰতি হম বুলি জীৱন উচৰ্গা কৰিছো। জৰুৰী কথা এটাৰ বাবে আহিলো। অৱশ্যে এটা কিয়া, হাজাৰটা জৰুৰী কথা থাকিব পাৰে, আকৌ ডাঙৰ কথা নহয়। হোল লাইফ একেলগে থাকিব লাগিব, ধেমালি কথা আছে নে নাই বা? আছে আছে, অলপ আগত মই লাগাল পাইছো। আপুনি আ গমে নাপায় বুলি কি এক্টিং কৰিলাকে, কি এক্টিং কৰে মোৰ আগত। আপুনি ফোনত নককে থাকিব আৰু কথা। হঠাৎ আহি গ'লো, কোৱাই নহ'ল। বা দু এক্টিং এদিন নাম্বাৰ ওৱান বস্তু দা। আহক আহক আহক। মই গুচি যাম। মই কিন্তু চাহ বনাই খুৱাব নোৱাৰিম, নিজে চাহ বনাই খাব লাগিব। তুমি আজি আহিলা? হয়, হঠাতে আহিব লগা হ'ল। তাৰমানে খবৰটো সঁচা আপুনি পোৱা নাছিল? নাই নাই, মোৰ কোৱাই হোৱা নাছিল। তাৰ মানে ছাৰপ্ৰাইজ ভিজিট। দেখ দেখ, দু কথা পাত, মই চাহ খামো খুৱামো। হে তেৰিকা, কিনো কৈ আছা, ভালদৰে নোকোৱা কিয়? কিনো আং বাংখন বকি আছা, মই হলে একো বুজি পোৱা নাই। অ, মই বুজি যাওঁ ৰ মেডাম। এনথে দৌ বন্ধু, ই অপু, ইয়াৰ বিয়া বাৰু হোৱা নাই, ই হৰেল, এৰ ঘৰ সংসাৰ আছে। কিনো লাইফ হিষ্ট্ৰী বৰ্ণনা কৰি আছে হে ডেকা, কথাবিলাক চিধা চিধি নকয় কিয়? তাকেতো কৈ আছো, ঐ আকনি নকলি নহ'ব। ই হৰেনে তিৰিক মস্ত মৰম কৰে, ৰজাই ৰাণীক ৰাখা দেই, টাকাৰ অভাৱত খাবা নাপে। তিৰিক কলা শৰ্মাৰ ঘৰত কাম কৰিব পঠাইছিল, তিনিমাহ কাম কৰিলা, এক মাহৰ পইচা দিছি, বাকী দুই মাহৰ নেদাওঁ বুলি উঠে দিছি। এতিয়া ইহঁতে কেছ দিব? ঠিক বুজি পাইছি, ও আমি কিন্তু এবাৰ কেছ দিবা না। অবা হে আইছো, কি কবলৈ আহিছা? তিৰি কাম কৰা পইচা মোক লাগিব, যদি কলা শৰ্মাই পইচা নেদে তাৰ মাথাটো আনি মই ইয়াতে থানাত ডাজি ৰখন। ডেকা, সুন্দৰ সুন্দৰ আইডিয়া। এনিৱেজ, এই মোৰ অনা কামটো অকল তুমিয়ে কৰিবানে নে লগত এইজনাও থাকিব? হাজাৰ হওক বন্ধু মানুহ না মেডাম, ময়ো লগত থাকিম দিয়ক। গুড, ভেৰি গুড। ডেকা, এই দুই বীৰক লকাপত ভৰাই দিয়ক, দুইটাৰে তেল ফাটিছে, আজি তেল কাঢ়িবই লাগিব, যাওক। আমাৰ বিয়াখন, তোমাৰ মা দেউতা আহিলে দিনবাৰ ঠিক কৰি পেলাম। অ', এটা গুড নিউজ আছে, দেউতা অহা সপ্তাহত আহিব। তুমি এই সপ্তাহ থাকিবানে? নোৱাৰো থাকিব, কাইলৈ নহ'লেও পৰহিলেতো যাবই লাগিব। মই সন্মুখত থিয় কৰিলে খোলাখুলিকৈ সুধিছো, সুধিছো সুধিছো নে নাই? কোনো প্ৰব্লেম নাই বুলি ক'লে, এতিয়া তাৰ প্ৰব্লেমটো ওলাল ক'ৰ পৰা, ক'ৰ পৰা ওলাল? কেনেকৈ জানিম হে মই? কথাখিনি কেনেকৈ ক'ম ভাবিয়ে পোৱা নাই, ইমান সময় ৰীতা যোৱালৈ ৰ'লো, ৰীতাও গ'ল, এতিয়াও জানো ক'ব পাৰিম? অহ বাপ ৰে, কোনোমতে ৰক্ষা। এই ৰীতাজনী ইমান কামোৰ, তুমি জৰুৰী কথা থকা বুলি মোক কৈ আছা, অথচ তেওঁ নেযায়হে নাযায়। বাটলৈ মই আগুৱাই থ'বলৈ গ'লোঁ, আকৌ মালতীৰ লগত কথা আছে বুলি কৈ উভতি আহিল। বাৰু কোৱাচোন, কি ক'বা? মানে আমাৰ বিয়াখন, তোমাৰ মা দেউতা আহিলে দিনবাৰ ঠিক কৰি পেলাম। অহ, এটা গুড নিউজ আছে, দেউতা অহা সপ্তাহত আহিব। তুমি এই সপ্তাহ থাকিবানে? নোৱাৰো থাকিব, কাইলৈ নহ'লেও পৰহিলেতো যাবই লাগিব মই। ঠিক আছে, কোনো কথা নাই, দেউতাই এবাৰ তোমাক চাবলৈ বিচাৰিছিল, নহ'লে দেউতা আৰু মই তোমালোকৰ ঘৰলৈ গৈ ওলাম, নে কি কোৱা?
প্লিজ পানী এগিলাচ দিয়ক না। ইমান পিয়াহ লাগিছেনে, এইমাত্ৰ পানী খাইছিলাহে। ৰবা ৰবা, এই বিয়াত মোৰ সন্মতি নাই, কথাষাৰ কেনেকৈ কওঁ? ইমান উৎসাহত আছে, আজি নকওঁ কাইলৈয়ে ক'ম। কোৱা। ইমান পিয়াহ লাগিছে। অ ৰবা, এটা গুড নিউজ আছে, এইটো কেম্পাছতে বহলাই মোক মাতি দিম বুলি কৈছে। মূল্য দিম, কিনিম মানে কিনিলোঁ বুলিয়ে ধৰা। বিয়াৰ আগে আগে এটা ৰুম ধুনীয়াকৈ সজাই ল'ম বুলি ভাবিছোঁ। চিম্পল কিন্তু ধুনীয়া। লেট্ৰিন বাথৰুম থাকিব এটাচ, সৰুকৈ কিটচেনৰ প্ৰভিজন এটাও থাকিব, পিছলৈ সংসাৰ বাঢ়িব, ঘৰৰ কোঠাও বঢ়াম। কি হ'ল, একো নকলা যে? বঢ়িয়া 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 হ'ব, বিচনী এখন দিয়ক না। এতিয়া ফেচ ফেচে কথা গেলা খুদি মাথাটো খারাপ করে দিব মোৰ। হেৰা, তাই বিয়াখন নহব বুলি যে কলে, তাই প্ৰব্লেমটো কি? মই কেনকে জানিম হে? দাদাই মোক ফোন কৰি কলে, মই সুতিয়াৰ লগত কথা পাতিলো, এতিয়া মোৰ মান সন্মান থাকিল কত? মইনো কেনকে জানিম হে? কি কৰিব লৈছে ঘৰ এইবোৰ, হা? এইবোৰ কি লৰা ধামালে পাইছে নেকি? হে ভগৱান, কেনকে জানিম হে বাপা হাৰে? হেৰু, কিবা প্ৰব্লেম আছে আগতে ক। সন্মুখত থিয় কৰিলে খোলা খুলিকৈ সুধিছো, সুধিছো সুধিছো নে নাই? কোনো প্ৰব্লেম নাই বুলি ক'লে, এতিয়া তাইৰ প্ৰব্লেমটো ওলাল ক'ৰ পৰা? ক'ৰ পৰা ওলাল? কেনকে জানিম হে মই? মই সুধি সুধি কিয় পাগলা হৈছি? বাপা হাৰে, মই একো নাই জানো। তাই এতিয়া ক'লে ক'লে গ'ল তেতাই? আপোনালোকৰ বাৰান্দাখন বিৰত ঠাণ্ডা, আমাৰ গোটেই বাৰান্দাখনত এতিয়া জুই উঠি আছে, পাক্কাৰ বাৰান্দা না, বহিবাৰ উপায় নাই। হেদৰিয়াতে বহি আছো আকলা আকলি, ক'ত আৰু লগ পাব? ময়ো কামে কাজে ব্যস্ত আছো না, তোমাক সোমাই দিব পৰা নাই। এ নালগে নালগে, এনেই আৰাম পাই ফেলে বহিছো হে। তাতকে দাদা ৰুমতে যাই ফেলে নব একিয়া, ও মাতে কথা আৰাম পালা হৈ। ইয়ে কৃষ্ণ, আপোনালোকে আকৌ আলা ওৰ গন্ধে নাপৱে। কি হৈছি? দাইদেউৰে ৰুমত কথা পাতিব শুনবা নৰে ইতা। কে গলতা মাৰি উলিয়াই দিব দাইদেউৰে। ই আই কি কথা কয় ৰীতিয়ে, দাদাই হেনে কাম নকৰে দে। মোক এইমাত্ৰ গলতা মাৰি উলিয়াই দিছি। গলতা মাৰি উলিয়াই দিছি? আহ, তোমাক বাটক গেলি আগে থওঁ বুলি কলি গলতাব লাগে আৰু। কে হেনকে কলা দাদাই? এনে নকলা হৈ, ইতা সদায় সেই কৈলাশত আছে যি। কি? ইতা মিহিৰাম চুতীয়াই প্ৰণীতা মহন্তৰ লগত কথা পাতি আছে। আহো দক। ইতা তুমিয়ে কচোন, জিকাতিয়াৰ গুৰিত যদি পানী উঠে গাছ কেটলা মাৰা যাব না মণ্ডল? একেডাল কথাকে কিমান সুধি থাকা আৰু বাই, হে? গুৰিত পানী জমা হয় জিকা তিয়ঁহৰ পুলি মৰে নে নমৰে মই নাজানো, কিন্তু তোমাৰ প্ৰশ্নৰ উত্তৰ দি দি এই মহেশ মণ্ডল যে মৰিম সেইটো চিয়'ৰ। অ বাই চাহ খাওঁ। নাখাওঁ হে চাহ, মনত কিবা এটা দুখ লাগি সমাজৰ জানা শুনা মানুহ বুলি মণ্ডল বাপু একাষাৰ কথা আহি খবা আহিছিলোঁ, তেওঁ মোক এনেকে গেৰগেৰকে উঠা নালগে নহয়। যাওঁ নে? বহাচোন বাই বহা, এই আজি তেখেতৰ কিবা এটা কথাত খং উঠি আছে, ময়ো গোটেই বহু গালি খালোঁ, তুমি চাহকাপ খচোন, মই শুনিম দা তোমাৰ কথা। বহা চাহকাপ খ খ, তুমি খাবা কৰ কাৰণেহে খাওঁ, খাবা মন নাছিল। ঔষধ হৈছি হে খ, বৰহৰ হৈছি দে। মিহিৰাম চুতীয়া ভাল মানুহ, অত্যন্ত ভাল মানুহ। তেতিয়াহ'লে তোমাৰ প্ৰব্লেমটো কোনখিনিত? সকলো ছোৱালীৰে বিয়া বুলি কোৱাৰ লগে লগে দৰাৰ ছবি এখন অন্তৰত থাকে, মোৰো আছে,
সেই ছবিখনৰ লগত কোনো এটা এংগলৰ পৰাই মিহিৰাম চুতীয়াৰ ছবিখন নিমিলে। তোমালোকো কিন্তু মানুহ দেই। হেৰা, তোমালোকে প্ৰথমতে জানিব লাগিব তাইৰ প্ৰব্লেমটো ক'ত। আৰে জনালেহে জানিবা। কিয় এতিয়ালৈকে জনোৱাই নাই? হেৰা, কিবা এটা সুধিবা, মুখত যেন তোমাৰ বামুণ ভেকুলাহে কমাত। একো এটা নামাতে হেই। কথাগেলা যেনকে হৰহৰে সুধে, তাই কিবা কবা খুজিলিও ভিতৰ সোমে যায়। কি ক'লা? হা, কি ক'লা? এনেকে খং কৰি সুধিলি তাইৰ পৰা যে একো উত্তৰ নাপয় মই ভালকে জানো। হেৰা, অবান্তৰ কথাবোৰ নকবা হে। মই কিবা তাইক এই এল পি স্কুলৰ পণ্ডিতে হাতত এছআই লৈ নেওতা সদাৰি খুলিছো নেকি, যে এছআইৰ ভয়ত তাই যিখিনি পাৰে সেইখিনিও পাহৰি যাব? এছআই ল'ব নালাগে হে দোস্তি। চকুহাল ৰঙা কৰি ক'লেই তাই ক'ব নোৱাৰা হৈ যাব পাৰে, কাৰণ তাইতো এতিয়া সৰু ছোৱালী নহয়। তাইক ফ্ৰেণ্ডলি সুধিব লাগিব। তোমালোক এতিয়া যোৱা আৰু তাইক পঠিয়াই দিয়া। কি হ'ল, যোৱা? আপুনি নাযায় নেকি? যোৱা হে। মানে অ' দোস্তি, মই অলপ বাৰাণ্ডাতে ভংগে বুজিছা, তুমি তাইক যি সোধা সোধা। এই মন চন ভাল নহয় হে, খাপলাংকে দুটা দি দিওঁ। হৰা, তুমি দিবা নেকি? এই নাই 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 কৃষ্ণ, সেইবিধৰ জিন্দগীত নচোন দেই। এই প্ৰেমলতা যোৱাৰ দিনাই প্ৰতিজ্ঞা কৰিলোঁ, তুমি এতিয়াকে যোৱা। অঁ, জোখত দিবা। এই নাই, ইমান কণ আছে। চাহ খাওক। বাহ, দুষ্টিয়তে কৈ আছে। কি কৈছে? তোমাৰ হেনো বিয়াৰ ক্ষেত্ৰত কিবা? হয় হয়, বিয়াৰ ক্ষেত্ৰত মই এটা সিদ্ধান্ত লৈছোঁ। মানে চুতীয়াৰ লগত বিয়াখন নহ'বগৈ? নহয়, মানে কোৱা কোৱা। মিহিৰাম চুতীয়া ভাল মানুহ, অত্যন্ত ভাল মানুহ। তেতিয়াহ'লে তোমাৰ প্ৰব্লেমটো কোনখিনিত? সকলো ছোৱালীৰে বিয়া বুলি কোৱাৰ লগে লগে দৰাৰ ছবি এখন অন্তৰত থাকে, মোৰো আছে। সেই ছবিখনৰ লগত কোনো এটা এংগলৰ পৰাই মিহিৰাম চুতীয়াৰ ছবিখন নিমিলে। চুতীয়াক কথাখিনি কৈছা? কি ক'ম কি নক'ম মই একোৱে ভাবি পোৱা নাই। বেছি ভাবি চিন্তি লাভ নাই, কথাবিলাক খোলাখুলিকৈ কৈ দিয়া ভাল। ট্ৰাই কৰা, আৰু যদি নোৱাৰা আমি হেল্প কৰি দিম। নাই নাই, আপোনালোকে একো নক'ব, যি ক'ব লাগে মই নিজেই ক'ম। চাহ খাওক, ঠাণ্ডা হ'ব। জিকিয়া ভেন্দি তিয়া, এগলা সদায় ওখ জেগাত, মানে চৰা জেগাত হ'ব লাগে। তাতে যদি বৈধানৰ পানী জমা হয়ে ও সেই গছ মৰিল। এই ক্ষেত্ৰত তোমাৰ মুখ লাগিয়েই মৰা বুলি কয়ে মহিমত্তিৰি। মহিমত্তিৰি নহয় হে বাপু, মহে সত্তিৰি। কবাৰ কথা কবাত কৈ মই যতলৈ গিয়ে মাৰবা তুমি। হত্তেৰি কিনো কহা ফল, অ মই মহিমত্তিৰি বুলিহে শুনি আছিলো। সেইকাৰণে মহিমৰ ভাগ খজনুৰক মই ক'লোৱে নহয়। কি ক'লা খজনুৰক? ক'লো খজনুৰক, এ খজনুৰ, তোৰ বৌৰে কনকীবাক এনকে সেনকে কৈছি, কিন্তু উচিত কথা কোৱা নাই। কৈ দিবি বৌৰেক, আজি ভোলা কাৰবা থাকা হলি, ইমান সময় কাইজা লাগি গেল হয় ফল, মই এনকে কৈ দিছোঁ। হৰি হৰি কাপাল, এইটো বৰ বুঢ়া কাম হ'লহে, নালগা য'ত এখন লাগব হে ইতা। আকৌ য'ত নালগে দা, হ'ব কম দা, কিবা য'ত লাগিলে যি কবা লাগে। কি কবা? এ তিৰি হাল সলনি হ'ব বুলি কম দা, মহেশত্ৰী জেগাত মহিমত্ৰী আৰু মহিমত্ৰী জেগাত মহেশত্ৰী, এ মোক কওঁতে উল্টা পাল্টা হ বুলি কম দে ফল। কবা নোৰো দে, কি যত লাগে খজনুৰৰ মস্ত ৰাগ, কিবা যদি আৰু মাৰা মাৰি কৰে। কোন খজনুৰা? তাৰ নাম নাজনো, মাৰা মাৰি কৰে কেনকে মাৰে হা। কাটি হৈ বললি মেলেছেও না, কাটে কাটি হৈ বললি হল। মুঠতে গতে সৰু হ'ব লাগব হে বাপু। আকৌ সৰু হ'ব নালাগে হা ভাই, কুকুৰৰ টেকনিক লগাব লাগিব। কি কুকুৰৰ টেকনিক হে? চাবা, এটা চুপাৰ কুকুৰে বেলেগ এটা চুপাক লাগি গেল, তেতিয়া সেই চুপাৰ চব কুকুৰে আগুৰি ধৰে, তেতিয়া এই সুমেজ কুকুৰটো কি কৰিব? কিবা কৰে? অ, আঁঠু দুটাত লেজডাল এনকে ভৰাই দিব, মুঠতে যিকোনো প্ৰকাৰে বাচিব লাগে ফল। গাঁওখনৰ জ্যেষ্ঠ নাগৰিক হিচাপে মই থানাখনৰে খবৰ খাতি ল'ব আহিলোঁ। না, কিবা বেয়া কথা ক'লো হে দেখা? নাই নাই, মুঠে কোৱা নাই দিয়ক। অ, যদি বেয়া কথা কোৱা নাই, চাহ খোৱা ফল। অ, ময়ো এলা পেচা বস্তু নহয়, জ্যেষ্ঠ নাগৰিক। যাওক।
কলাকাই আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হরলিক্স আর গোদরেজ এক্সপার্ট অরিজিনাল।